বহুত অন্তৰ অন্তৰৰ পৰা মানুহ আহে গাইছে মানে এই বাপেদি গেলি মানুহবিলাক ৰৈ ৰৈ পেলাই ফটো উঠি আমাৰ মানে দুৱাৰ মুখৰ এইখিনিত মানে ৰাস্তাটোত ৰাস্তাটো সন্মুখৰ এটা তাৰপিছত মানে ভিডিঅ' বনোৱাৰ কাৰণ কেতিয়াবা মন চনো বেয়া লাগি থাকে তো ভিডিঅ' নবনাওঁ কেতিয়াবা আকৌ আমাৰ ওচৰতে এটা মৌদা আহি আছে চ' সেইটোৱে মানে অলপমান পাগল আমি কৰে চ' সেইকাৰণে সেইকাৰণে আৰু ভিডিঅ' চিডিঅ' বনোৱা নাযায় এনেকুৱা কাৰণে ইত্যাদি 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 আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ চাই থাকিব লাষ্টলৈকে লাষ্টকলৈকে লাইকছ কমেণ্ট আমি আমাৰ ৰীণা আহিছে মঙলৰ পৰা গাঁৱলীয়া ঘৰত থাকি ভাল পায় আৰু শাক পাচলি খাই ভাল পায় এয়া আমাৰ ৰীণাই শান্তি আছে আচলতে আমাৰ ৰীণাবাই কৈ আছোঁ যি মানে ৰীণাবাই হ'ল গাঁৱৰ ছোৱালী মঙলৈ বোৱাৰী তুলি আছে সেয়া খুতুৰা শাক গাইছ ফুলি গৈছে কাম লাগে যদি আহিব পাৰি এতিয়া ফুলছি নালগে গাইছ কোনো আহিব নালাগে ফুলছি গাইছ আহিব নালগে এয়া নেহুৰ গাইছ এতে তলত আছে এডাল তেজপাত তাৰপিছত সেয়া তেজপাত মই এয়া কাটিলোঁ দাইদি কাটি পেলাই ৰীণাবাই লৈ যাব এয়া আমাৰ তেজপাত যায় মঙলে পাব যায় তেল মাৰিলে বহুত ধুনীয়া লাগে তেজপাতটো মানে যি খোৱা আঞ্জাটো তেজপাতটো বহুত ভাল লাগে পৰা মানে বনালেও ভাল লাগে মানে সকলোতে বহুত ধুনীয়া লাগে পাৰফেক্ট আৰু একেবাৰে বনাই দেই তেজপাতে এয়া খুতুৰা শাক দে মই মঙলৈ ঘৰলৈকে লৈ যাম চব গাইছ বঢ়িয়াকৈ মই এতিয়া মামী এটা ঘৰলৈকে আহিলোঁ ভাত চাত খাই পেলাই বঢ়িয়াকৈ ভাত চাত খাই আহিলোঁ এইফালে সৰুৱাই গৈছিল এক ঠাইত মানে ক'ত গৈছিল
Mana mau tahu dia halal laksi juga mau ya, 100% halal laksi. Toh itu kami skuti kan sah bolok. So guys, ini kan. Ini kan. Skuti. Kau asal halal oh si. Kau kasih. Kau kalah bawa sih. Kau kalah mana gila, mana epak nar, mulu apa nar ya? Itu eta gila logori. Kau kasih laksi, kau kasih tinggi. Kita ikan. Ikan mana? Kono abu di khala eta konten khana abu di khala eta konten aji sa ene ha mane khobol lo abu di khala eta konten ar konten amar main kotha ta obes amar main kotha ta kobai asi no hoy o guys ekdom udo hoy gelcho ki udo ekdom ji e ji khana khuchi ekdom pura hoy gelcho are hetu bado aru ghotona to kon ki ami gari utha so guys eta ghotona koi asu robo ek second so guys eta ami apunar por agot hari tu amar obiggota tor obiggota মই মানে হুনছো আৰু এই কথাখিনি আমি আমি এক্সপ্ৰেছ কৰিব লাগি বিচাৰিছো সো পুনৰ কাৰ কথাটো হেদিনা ক আৰম্ভনি এ বন্ধ আছে সো গাইছ এদিনা মানে ইহত পৰীক্ষা মানে এই পৰীক্ষা আছে 9টা মান বজাৰ বে তাৰ পিছত বোলে মামিয়া পুৱাই উঠি তাৰ পিছত এ দেউতা কউচি মানে মামা উঠি আৰু এই উঠি তিনুটা উঠি উঠি বোলে মামিয়া বঢ়িয়াকে চাহ ভাত একেবাৰে ৰেডি কৰিছি এই গা পা ধুই ফেলে একে উলাই লৈছি তাৰ পিছত মামাই উলছি উলাই ফেলে বাইক আছে তাৰ পিছত এই কলা কামত বিতলা লাগি থৈ আগে তাৰ পিছত মামাই সেই মতে কাম কৰিব লাগি মানে গাড়ীখন উঠাইছি উঠাই ফেলে গাড়ীখনত মানে ফাট চাট খাই ফেলে গাড়ীখনত বহিছি আৰু মামাই বহি আছে এইৱে ফেলে কাপোৰ চাপোৰ পিন্ধি ফাট চাট খাই ফেলে আহি ফেলে মামা গাড়ীখনৰ কাষতে থিয় হৈছি এই উঠা নাই তেতিয়া লাগি আকৌ তাৰ পৰা উঠি মামাই এফালে ষ্টাৰ্ট দিছিল না ষ্টাৰ্ট দিছি তেতিয়া এই কি কৈছি মামা কান্ধত এখন হাত থৈছি আৰু এই সেইডাল কি বুলি এই মানে পাছফালৰ পৰা যে ভৰি থব পাৰি হে অ উঠিনে বুলি উঠছা হেলমেট পিন্ধি যাওঁ শুনি থকা নাই তাৰপিছত সেইখনত ভৰিখন গেজাই দি ফেলে কৈ আছে জৌৱে দুটা জৌৱে দুটা জৌৱে দুটা জৌৱে বুলি কওঁ তাক এই চোতালতে ৰ'ল তাৰপিছত ভাবছি আৰু মামীয়ে এই বাটত ৰ'ব বুলি এতিয়া বাটত লাগি গৈছে বাটত মানুহ নাই তাৰপিছত কেতিয়াবা বোলে আকৌ এনেকৈ দোকানতো যায় তাৰপিছত মামাই তাৰপিছত ভাবছি এটা দোকানত লাগি গৈছে এনেকৈ আগবাঢ়ি গ'ল দোকানতো নাই এতিয়া কি হ'ব সেইফালে আকৌ মামাই যাই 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 ডিপিলা পালে ডিপিলা পোৱাটো দূৰৰে কথা বাছ আহিছে এফালে বাছ খাই ৰখাইছি ৰখাই ফেলে এতিয়া বোলে আকৌ সেই নামে সেই নামে সেই নাম নাকি হয় এতিয়া পাছত দেখিছে হয় যেতিয়া মানুহ নাই তাৰপিছত ভাবছি বোলে এনে বেমাৰী পেলে হেল নেকি ৰাস্তা আকৌ ঘূৰি আহিছি ঘৰত মানে খোৱা পাইছা এই মানে তেতিয়া এটা তাৰপিছত মানে ঘৰত আহি পেলাই আকৌ পাইছা এৰি থৈ গৈছে এইবিলাক জমিনী সেইফালে বাছ ৰখাই পেলাই নাম নাম কৰোঁতে গেল তাৰপিছত ইটা মানে আমাৰ স্কুটি চাহ আহিছে এইখিনিতে আমাৰ মানে এইটো কি বুলি ক'ম এক্সপিৰিয়েঞ্চটো সমাপ্ত কৰিছো আকৌ এটা নতুন বস্তুত আহি গৈছে এতিয়া চাহ এইফালে ইয়াৰ মামীয়া চাৰিছে সো গাইছ এই ভাইটিউইটা মানে হাতত চাহ খাব লাগি গেছি চাহ খাব নহয় ইয়াৰ বোলে কিবা বস্তু আছে দিবা লাগে তো হে আনিবা গেছি আমাৰ বেটছৰে চলিকেইটা কৰো নাপাছি বেয়া লাগে আজিকেইটাই মানে আমি বাৰু পঢ়ি আছো এটা নহয় যিগিলাকে হাই টপাৰকেইটা আৰু 80+ হে চলেগে বেয়া লাগে মোৰ লাগিও বেয়া লাগে নিজৰে বেয়া লাগে মোৰ আমাৰ গাইছ মইনা এইটো আমাৰ সৰু মইনা মইনাৰী এটা পৰীক্ষণত লাগে আপোনালোকে লক্ষ্য কৰিব গাইছ এই যি ভৰিটো নখটো সূতাডাল মেৰ খাই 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 পেলাই সেইখিনি সূতাডাল মেৰ খাই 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 এইখিনি সূতাডাল মেৰ খাই খাই পেলাই সেইখিনি ছিঙি গৈছে ইমান তেজ গৈছে বহুত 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 তেজ গৈছে এই বেয়াও লাগে দেখি চৰি আমাৰ মইনা অ মইনা বেয়াও লাগছি আমাৰ কিন্তু বহুত বেয়া লাগছি গাইছ একদম হেৰি তেজ চেজ গৈছে তুমি বৈজ্ঞানিক
So guys, रात हो गया है तो अभी हम खाएंगे साई और क्या खाएंगे आप लोगों को दिखाऊंगा गाइस या कोई बेटे मा पा तब तो कम बाय दिस बोर या तो खाना तो साह लोगत मैं मसाला तो बोला मैं अनबार दिसलो मैगी तो मैगी नहीं चाउमीन कोबा लगे को एता तो कोबा लगे एता को एता मुखे जुले Samin to kham. Alma ada aku tidim. Roman sos mukotun alge itu nang. Kata guys, sama mau inar hake, tar bisa tar mikir hake. Hei itu sama regular customer. Jadi kalau mikir, regular ini kali. Hey, tar big breaking news guys, mau mobile research saya gak boleh buat ikhya. Masih sayu sih. Bang, keforong, nyetun bahasa beli. Lu hak apa megi? Ya asal, atau hal itu? Hey. So guys, look back. Ya lebih satu lagi bus tuh kamera ini mana mih? Maka, lu tiar mangkok. Look back. Itu mah Oh my god, gro kali. Kali. Oh my god. Aduh guys itu mah, mah yang kaya. Ayo guys, kita kain lo. Pak. Mega. So guys, video tuh ini kan kulu ya, su papa nolak kulu ya. Ini tuh video tuh more a. Aji, aji kalau video tuh. Hai guys, boleh phone aku tuh. Punah nonton neta video hote lok puar. Potis hote. Apunalokor pera. Magi tuh bilang punah lagi. Apunalokor saya hek buat tiap loke Big Brother 9 YouTube channel. Hai mok moram di jabo. Bye bye. Halo, balik tim kau yang sakit ya. Ya, tadi lebar.